হেল্ল' ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ মোৰ আন এটি নতুন ভিডিঅ'লৈ। আজি আমি ভিডিঅ'টো শিকিম প্ৰফেশ্যনেল থাম্বনেইল কেনেকৈ বনাব পাৰি। একেবাৰে ইজি প্ৰচেছ, আপোনালোকে একেবাৰে সহজে একদম প্ৰফেশ্যনেল থাম্বনেইল বনাব পাৰিব। আপুনি গুগল প্লে ষ্ট'ৰ যোৱাৰ পিছত আপুনি গুগল প্লে ষ্ট'ৰত টাইপ কৰিব pixellab, pixellab টাইপ কৰি আপুনি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত এই যে দেখিছে পিকচাৰ পি, আপুনি পিকচাৰ এডিটৰ এইটো আপুনি ডাউনলোড কৰি ল'ব। ডাউনলোড হোৱাৰ পিছত এপছটো মই অ'পেন কৰিছোঁ। আপুনি ডিফল্ট স্ক্ৰীনটো আপুনি কালাৰটো আপুনি চেঞ্জ কৰিব পাৰে, আপুনি চাইজটো চেঞ্জ কৰিব পাৰে। বৰ্তমান আপুনি যদি থাম্বনেইল বনাব বিচাৰিছোঁ আমি, তেতিয়াহ'লে আমি স্ক্ৰীন চাইজটো আমি চেঞ্জ কৰিব লাগিব। কেনেকৈ আছে ইয়াতে যিটো আপুনি 3 ডট আছে, 3 ডটছত ক্লিক কৰাৰ লগে লগে ইয়াতে যিটো ইমেজ চাইজ আছে, ইমেজ চাইজত ক্লিক কৰিব, কাষ্টমত ক্লিক কৰিব, আৰু ইয়াতে আছে আপোনাৰ ইউটিউব থাম্বনেইল, তাত ক্লিক কৰিব আৰু অ'কে কৰি দিব। আৰু এইটো যদি আপুনি কালাৰটো চেঞ্জ কৰিব বিচাৰে, কালাৰটো চেঞ্জ কৰিবৰ কাৰণে আপুনি এইটো যিটো আছে তলত ৰাইট চাইডে একেবাৰে তাত ক্লিক কৰিব। ষ্টেপছটো তাত ক্লিক কৰাৰ লগে লগে যিটো কালাৰ বুলি অপশ্যন এটা আছে, কালাৰত ক্লিক কৰিব। আপুনি গ্ৰেডিঙত ক্লিক কৰিব, প্লাছ চিনত ক্লিক কৰিব। আপুনি ইয়াৰ পিছত যিকোনো এটা কালাৰ ল'ব বিচাৰে ল'ব পাৰে, বা ডিফল্ট হিচাপে, নহ'লে আপুনি ইয়াৰ ভিতৰত যিকোনো এটা কালাৰ আপুনি চেঞ্জ কৰিব বিচাৰে চেঞ্জ কৰি ল'ব পাৰে। তো আপোনাৰ ওপৰত কথা, আপুনি এনেকৈ আপুনি কালাৰটো চেঞ্জো কৰিব পাৰে। বা তেনেকুৱা ধৰণৰ আপুনি কেনেকুৱা ধৰণৰ কালাৰ ল'ব বিচাৰে তেনেকুৱা ধৰণৰ ল'ব আৰু অ'কে কৰিব। অ'কে কৰাৰ পিছত অ'কে কৰাৰ পিছতে আপুনি ইয়াতে ছেপছ এটা আছে, ছেপছ আপুনি ল'ব বিচাৰে, ছেপ লওক। আপুনি কেনেকুৱা ধৰণৰ আপুনি এইটো টানি দিব, এনেকৈ কৰিব। প্লাছ চিনত ক্লিক কৰিব, প্লাছ চিনত কৰিলে অকণমান সামান্য বনাব। আৰু আপোনাৰ এইটো কালাৰটো যদি চেঞ্জ কৰিব বিচাৰে কালাৰটো চেঞ্জ কৰক। আপুনি বা হোৱাইট থ'ব বিচাৰে হোৱাইট থ'ব, তেনেকুৱা ধৰণৰ যেনেকুৱা আপুনি বিচাৰে তেনেকুৱা থ'ব পাৰে, তেনেকৈ থ'ব পাৰে। ঠিক তাৰপিছতে আপুনি এইটো অ'কে কৰি দিয়ক। অ'কে কৰাৰ পিছত এনেকৈ আহিলে, তাৰপিছত আপুনি ড্ৰ অপশ্যনত যাওক। ড্ৰ অপশ্যনত গৈ আপুনি এইটো কালাৰটো আপুনি চেঞ্জ কৰি লওক হোৱাইট। তাৰপিছত এইটো ফিল ইনচাইড বুলি, ফিল ইনচাইডত অ'কে কৰক। তাৰপিছত আমি ইয়াতে এটা এনেকৈ লৈ ল'ম। এইটো হোৱাইট হৈ গ'ল। ঠিক তাৰপিছত আমি অ'কে কৰি দিলোঁ। অ'কে কৰাৰ পিছত এইটো আমি ছেটিংছটো মিলাই ল'লোঁ, কিমানটো প্ৰয়োজন আমাক, তেনেকুৱা ধৰণে। অ'কে হৈ গ'ল। তেনেকৈ ঠিক তেনেকৈতো আমি মিলাই ল'লোঁ অকণমান এনেকৈ। তাৰপিছতো মই এইটো লক কৰি দিছোঁ। লক কৰিবৰ কাৰণে আপুনি কি কৰিব, যিটো আছে তাত ক্লিক কৰিব আৰু পিছত আপুনি এতিয়া লক কৰি দিব। লক হৈ গ'ল। তেতিয়াহ'লে কি লক হোৱাৰ পিছত কি হ'ল, এইটো আপোনাৰ কোনো হেলডল নহয়। ঠিক তেনেকৈ আপোনাৰ এইটো তেনেকৈ কৰি ল'ব পাৰে। ঠিক তেনেকৈ আপুনি ইয়াতে যদি পিকচাৰটো দিব বিচাৰে পিকচাৰটো দিব পাৰে। গতিকে এইটো আমি লক কৰিলোঁ। লক কৰিবৰ কাৰণে কি কৰিব, মানে কোনো হেলডল নহ'ব লক কৰাৰ পিছতে। ঠিক আছে, এইটো কোনো হেলডল নহয়। ঠিক তেনেকৈ আমি যদি পিকচাৰটো দিব বিচাৰোঁ, পিকচাৰটো দিব কাৰণে ৰাইট প্লাছ চিনত ক্লিক কৰিম, ফ্ৰম গেলাৰীত ক্লিক কৰিম। গেলাৰীত ক্লিক কৰাৰ লগে লগে আমি ফটো এটা ল'ব পাৰিম, যিকোনো ধৰণৰ ফটো। ফটোটো আহি গ'ল আমাৰ। আপুনি ফটোটো চাইজটো ইনক্ৰিজ বঢ়াব, আপুনি নিজৰ ইচ্ছাৰে কমাব বঢ়াব পাৰিব চাইজটো। আপুনি প্লাছ চিনত ক্লিক কৰক, টেক্সটত ক্লিক কৰক, টেক্সটত ক্লিক তাৰপিছত এডিটত ক্লিক কৰক, এছনত ক্লিক কৰক, এডিটত ক্লিক কৰক, এডিটত ক্লিক কৰি আপুনি টেক্সটটো ইম্পৰ্ট কৰক। আপুনি কি লিখিব বিচাৰিছে দেন ডাউন কৰক, অ'কে কৰক। টেক্সটটো আহি গ'ল। হোৱাৰ পিছত টেক্সটটো আপুনি এডিটত গৈ আপুনি অ'কে এডিটত গৈ তাৰপিছত আপুনি ইয়াতে কালাৰ চেঞ্জ কৰিব বিচাৰে, চাইজটো চেঞ্জ কৰক। চাইজটো আপুনি কিমান দিব বিচাৰে দিয়ক, অ'কে কৰক। তাৰপিছতে আপুনি
কালাৰটো কি দিব বিচাৰিছে সেইটো দিও আপুনি কি কালাৰ দিব বিচাৰিছে তাৰপিছতে আপুনি যদি ইনেবল কৰি দিব পাৰে অ'কে দেন আপুনি ফোনটো আপুনি কেনেকুৱা ধৰণৰ ফোন ল'ব বিচাৰিছে সেইটো আপুনি লওক ঠিক তেনেকৈ বল যদি কৰিব বিচাৰে বল কৰক ষ্ট্ৰক দিয়ক ষ্ট্ৰক দিলে কি হ'ব চব কিমান ধুনীয়া লাগিছে ষ্ট্ৰক দিয়াৰ পিছতে দেন অ'কে তাৰপিছত শ্বেডোটো দিব বিচাৰে শ্বেডো দিব পাৰে এনেকৈ ভাল লাগিব আৰু তাৰ লগতে ইনেবল কৰি দিব বিচাৰিছে হয়তো যদি বঢ়াব বিচাৰিছে আপুনি তেনেকৈ বঢ়াই ল'ব পাৰিব ঠিক তেনেকৈ ইনাৰ শ্বেডো যদি আপুনি দিব বিচাৰে ইনেবল কৰিব পাৰে যদি দিব বিচৰা নাই নালাগে যে কমাব বিচাৰে কমাওক ঠিক তেনেকৈ অ'কে তো হোৱাৰ পিছত আপোনাৰ টেক্সটটো আপুনি কোনডোখৰ দিব বিচাৰে তাৰপিছত আৰু যদি টেক্সট ইনপুট কৰিব বিচাৰিছে ইয়াতে আপুনি টাইপ কৰক কি আপুনি লিখিব বিচাৰিছে কালাৰটো আপুনি চেঞ্জ কৰক কালাৰটো কি চেঞ্জ কৰিব ইয়াতে আপুনি ছাপ'জ মই দিছোঁ ব্লেক অ'কে ব্লেক দেন অ'কে তাৰপিছতে আমি দিম ফোনটো আমি চিলেক্ট কৰিম কি ফোন দিম অ'কে দেন ষ্ট্ৰক দিম ইনেবল কৰি দিম যদি ভাবিছোঁ বঢ়াব কমাম তেনেকুৱা ধৰণৰ এই লেটাৰ চাইজটো আমি বঢ়াই দিম তো আমি এইটো মিলাই ল'ম বেকগ্ৰাউণ্ডটো চাই আপুনি কি কালাৰ দিব বিচাৰে আপুনি কালাৰটো সেইমতে দি ল'ব সেইমতে দিব বিচাৰে মটৰে থাম্বনেইল কিদৰে বনাব লেটাৰ চাইজটো আমি বঢ়াই দিম অ'কে তাৰপিছত কালাৰটো আমি চেঞ্জ কৰিম য়েল্লো মানে হৈছে বল কৰি দিম ঠিক আছে অ'কে দেন আমি তাৰপিছত এইটো যদি আমি চেঞ্জ কৰিব বিচাৰিছোঁ কালাৰটো তেতিয়াহ'লে আমি চেঞ্জ কৰিব পাৰিম কালাৰটো চেঞ্জ কৰিম কালাৰত যাবৰ কাৰণে যোনটো কালাৰ আছে কালাৰত ক্লিক কৰিম কি কালাৰ বিচাৰিছোঁ আমি কেনেকুৱা ধৰণৰ আপুনি বিচাৰিছে তেনেকুৱা ধৰণৰ আপুনি ল'ব পাৰিব তেনেকুৱা ধৰণৰ যিটো হৈছে আপুনি প্লাছত ক্লিক কৰিব কেনেকুৱা ধৰণৰ ল'ব বিচাৰিছে অ'কে কৰি দিব কেনেকুৱা লাগিছে তেনেকুৱা ধৰণৰ আপুনি ল'ব পাৰিব
কৰি দিম। আপুনি বনাব পাৰিব ধুনীয়াকৈ। আৰু যদি আপুনি কিছুমান টেক্সট আপুনি যদি ইনপুট কৰিব বিচাৰিছে ইয়াৰ ভিতৰত, তেতিয়াহ'লে আৰু আপুনি নিজে কি লিখিব বিচাৰিছে আপুনি লিখি ল'ব। বহুত ভাল ধৰণে আপুনি এই এপছৰ যোগেদি আপুনি ধুনীয়া ধুনীয়া থাম্বনেইল আপুনি বনাব পাৰিব। ভিডিঅ'টো যদি আপুনি ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।